নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সেউজীয়া অসমৰ এটা নতুন ভিডিঅ'লৈ। শেহতীয়াকৈ ডিমা হাছাওত যি ভয়ংকৰ বান পৰিস্থিতি হৈছিল, গোটেই ডিমা হাছাওখন মোটামুটি ধ্বংসৰ ফালে গতি কৰিছিল। আৰু সেই ডিমা হাছাওখন ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ তত্বাৱধানত পুনৰবাৰ সজীৱ হোৱাৰ দিশে আগবাঢ়িছে। যি ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে শিলচৰলৈ যোৱা, সেই ৰাষ্ট্ৰীয় ঘাইপথ পুনৰ মুকলি কৰি দিয়া হৈছে। আৰু যি ব্ৰডগজ সেৱা আছে, ৰেল সেৱা, সেই ৰেল সেৱা নতুনকৈ মুকলি কৰি দিয়াৰ কাৰণে ৰেল বিভাগে যৎপৰোনাস্তি চেষ্টা চলাইছে। ৫৪টা জেগাত ৰেলপথ বিধ্বস্ত হৈছিল আৰু প্ৰত্যেকটো জেগাতে ৰেল কৰ্মচাৰীয়ে নতুনকৈ আৰু কাম কৰি আছে। আৰু তেখেতসকলে জনোৱা মতে অহা ১ জুলাইৰ পৰা ৰেলেৰে ডিমা হাছাও বা হাফলঙলৈ যাতায়াত সম্পূৰ্ণ হ'ব আৰু হাফলঙৰ পৰা শিলচৰলৈ মানুহে নতুনকৈ যাব পাৰিব। গতিকে এই ভিডিঅ'টোত সেইখিনি বিষয়ে মই আগবঢ়াব বিচাৰিছোঁ। গতিকে চাব, কেনেকুৱাই জনাব আৰু কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।